নমস্কাৰ লখিমপুৰ মেডিকেল কলেজ এণ্ড হস্পিটেলৰ চতুৰ্থবৰ্গৰ পদৰ বাবে যোৱাকালি যি লিখিত পৰীক্ষা অনুষ্ঠিত হৈছিল তাৰ প্ৰশ্নকেইটা উত্তৰ আমি ভিডিঅ'টোত আলোচনা কৰিম গতিকে ভিডিঅ'টো আপোনাক শেষলৈ চোৱাৰ বাবে আহ্বান জনালোঁ চ' প্ৰথম প্ৰশ্নটো আছিল তলত দিয়া কোনখন নদী উত্তৰ ভাৰতৰ নদী নহয় এইটো সঠিকোত্তৰ হ'ব আপোনাৰ কৃষ্ণা নেক্সট কুৱেশ্যন কোন তাৰিখে ভাৰতে স্বাধীনতা দিৱস পালন কৰে এইটো সঠিকোত্তৰ হ'ব আপোনাৰ অপশ্যন চি নেক্সট কুৱেশ্যন নাম্বাৰ থ্ৰী মহাকাশলৈ যোৱা প্ৰথমজন ভাৰতীয় মহাকাশ চাৰি কোন আছিল এইটো সঠিকোত্তৰ হ'ব অপশ্যন এ ৰাকেশ শৰ্মা নেক্সট কুৱেশ্যন কুৱেশ্যন নাম্বাৰ ফ'ৰ আমাৰ সৌৰজগতৰ ক্ষুদ্ৰতম গ্ৰহ কোনটো সঠিকোত্তৰ হ'ব অপশ্যন এ মাৰ্কিউৰী কুৱেশ্যন নাম্বাৰ ফাইভ ভাৰতৰ ৰাষ্ট্ৰীয় জন্তু কোনটো এইটো আমি সকলোৱে জানো টাইগাৰ বা বাক নেক্সট কুৱেশ্যন হোৱাট ইজ দ্য কেপিটেল অফ বিহাৰ বিহাৰৰ ৰাজধানী কোনটো এইটো সঠিকোত্তৰ হ'ব আপোনাৰ পাটনা অপশ্যন চি কুৱেশ্যন নাম্বাৰ চেভেন তলত দিয়া কোনখন দেশ লেণ্ড অফ দ্য ৰাইজিং ছান নামেৰেও জনা যায় এইটো সঠিকোত্তৰ হ'ব অপশ্যন বি জাপান কুৱেশ্যন নাম্বাৰ এইট দ্য এছিয়াটিক লাইন ইজ ফাউণ্ড ইন এছিয় হিংসিঙ ক'ত পোৱা যায় এইটো হ'ব অপশ্যন এ গিৰি নেশ্যনেল পাৰ্ক কুৱেশ্যন নাম্বাৰ নাইন ৰাহণ কোনে লিখিছিল সেইটো আমি সকলোৱে জানো অপশ্যন বি হ'ব কাৰেক্ট বাল্মিকি কুৱেশ্যন নাম্বাৰ টেন বিখ্যাত চিত্ৰ মনালিচা কোনে অংকন কৰি উলিয়াইছিল এইটো সঠিকোতৰ হ'ব অপশ্যন ডি লিনোডা বিন্সি নেক্সট কুৱেশ্যন নাম্বাৰ ইলেভেন ৰঞ্জিত ট্ৰফি তলত দিয়া কোনটো ক্ৰীড়াৰ সৈতে জড়িত এইটো সঠিক উত্তৰ হ'ব অপশ্যন বি ক্ৰিকেট কুৱেশ্যন নাম্বাৰ টুৱেলভ পৃথিৱীৰ ভিতৰত সৰ্ববৃহৎ নদীদ্বীপ কোনটো এইটো সঠিক উত্তৰ হ'ব আপোনাৰ অপশ্যন ডি মাজুলী কুৱেশ্যন নাম্বাৰ থাৰ্টিন ভাৰতৰ নেপলিয়ান নামেৰে কাকজ নাজা সঠিকোত্তৰ হ'ব অপশ্যন চি সমুদ্ৰগুপ্ত কুৱেশ্যন নাম্বাৰ ফৰ্টিন তলত দিয়া কোনটো নৃত্যৰ উপস্থিত উপস্থিতিস্থল কেৰালা এইটো সঠিক উত্তৰ হ'ব কথাকলি কুৱেশ্যন নাম্বাৰ ফিফটিন তলৰ কোনখন প্ৰদেশত তাজমহল অৱস্থিত এইটো আমি সকলোৱে জানো অপশ্যন এ হ'ব কাৰেক্ট উত্তৰ প্ৰদেশ উত্তৰ প্ৰদেশৰ আগ্ৰাত কুৱেশ্যন নাম্বাৰ ছিক্সটিন ভাৰতত কোনে মোগল সাম্ৰাজ্য স্থাপন কৰিছিল সঠিক উত্তৰ হ'ব অপশ্যন ডি বাবৰ কুৱেশ্যন নাম্বাৰ ছেভেনটিন চৈধ্যশ বিৰান্নব্বৈ চনত কোনে আমেৰিকা আৱিষ্কাৰ কৰিছিল এইটো হ'ব অপশ্যন বি কাৰেক ক্ৰিষ্টফাৰ কলম্বাছ কুৱেশ্যন নাম্বাৰ এইটিন পৃথিৱীৰ আটাইতকৈ ডাঙৰ মহাসাগৰ কোনখন এইটো সঠিকোত্তৰ হ'ব অপশ্যন বি প্ৰশান্ত মহাসাগৰ কুৱেশ্যন নাম্বাৰ নাইনটিন কোনটো মানৱ সৃষ্ট জলপথে প্ৰশান্ত মহাসাগৰক আটলান্তিক মহাসাগৰৰ সৈতে সংযোগ কৰিছে এইটো সঠিকোত্তৰ হ'ব পানামা কেনেল বা পানামা খাল কুৱেশ্যন নম্বৰ টুৱেণ্টি আপাটানীসকল কোন ৰাজ্যৰ জনজাতি এইটো সঠিকোত্তৰ হ'ব অপশ্যন চি অৰুণাচল প্ৰদেশ কুৱেশ্যন নম্বৰ টুৱেণ্টি ওৱান হালসংশ্লেষণৰ জৰিয়তে উদ্ভিদে তলত দিয়া কোনটো প্ৰস্তুত কৰে সঠিকোত্তৰ হ'ব অপশ্যন এ কাৰ্বহাইড্ৰেট কুৱেশ্যন নম্বৰ টুৱেণ্টি টু ভিটামিন এ ডিফিচিয়েঞ্চি কজেছ ভিটামিন এৰ অভাৱত হোৱা ৰোগ হ'ল এইটো হ'ব নাইট ব্লাইণ্ডনেছ আৰু কুকুৰী খোৱা কোশ্চেন নাম্বার টুয়েন্টি থ্রি মানব শরীরের লুহিতরক্ত কণিকায় প্রদানত কোরিয়াই নিয়া সামগ্রীবিদ হল এটু সঠিকোত্তরব আপনার অক্সিজেন কোয়েশন নম্বর টোয়েন্টি ফোর তলদিয়া কোণ্টুর মহে বিহাপ সঠিকোত্তরব অপশন ডি ডেঙ্গি কোয়েশন নাম্বার টোয়েন্টি ফাইভ কোভিড সৃষ্টি করে এটু সঠিকোত্তরব অপশন বি এস এ আর সি নাম্বার কেটাৰেক্ট কোন অংগৰ ৰূপ এইটো আমি সকলোৱে জানো এইটো হৈছে চকুৰ বেমাৰ কুৱেশ্যন নাম্বাৰ টুৱেণ্টি চেভেন তলত দিয়া কোনটো হৰমনে তেজত গ্লুক'জৰ মাত্ৰা কমায় এইটো সঠিকোত্তৰ হ'ব আপোনাৰ অপশ্যন বি নেক্সট কুৱেশ্যন নাম্বাৰ টুৱেণ্টি এইট কোন ৰোগৰ প্ৰতিষেধক ৰূপে বি চি জি ভেকচিন দিয়া হয় এইটো সঠিকোত্তৰ টিউবাৰক্লিছ কুৱেশ্যন নাম্বাৰ টুৱেণ্টি নাইন তলত দিয়া কোনটোত পাচক্ৰ নাথাকে নাথাকে বুলি কৈছে এইটো হ'ব আপোনাৰ চেলিবা কুৱেশ্যন নাম্বাৰ থাৰ্টি মানুহৰ হৃদপিণ্ডত কেইটা নিলয় থাকে সঠিকোত্তৰ হ'ব আপোনাৰ অপশ্যন বি দুটা কুৱেশ্যন নাম্বাৰ থাৰ্টি ওৱান দ্য চাইনাম অফ ইলে ইলংগেট ইজ সেইটো সঠিকোত্তৰ হ'ব অপশ্যন এ দ্য এণ্ড নামছ অফ আৰ্টিফিচিয়েল ইজ সেইটো সঠিকোত্তৰ হ'ব অপশ্যন ডি জেনুইন

কুৱেশ্যন নাম্বাৰ থাৰ্টি ছিক্স কমপ্লিট দ্য চেণ্টেঞ্চ ইউজিং দ্য কাৰেক্ট প্ৰিপজিশ্যন এইটো সঠিক উত্তৰ হ'ব আপোনাৰ ডি চি ইজ চিটিং অন দ্য ৰক কুৱেশ্যন নাম্বাৰ থাৰ্টি চেভেন হোৱাট ইজ এ গ্ৰুপ অফ কাউচ কল এইটো হ'ব আপোনাৰ হাৰ্ট কুৱেশ্যন নাম্বাৰ থাৰ্টি এইট এ পাৰ্চন হো মেন্স চ'চ ইজ কল এইটো হ'ব কবলাৰ কুৱেশ্যন নাম্বাৰ থাৰ্টি নাইন ফিলিং দ্য ব্লাংছ উইথ প্ৰপাৰ ডেটামেনাৰ ডেটামেনাৰ লাগে এইটো সঠিক উত্তৰ হ'ব অপশ্যন বি এন দ্য পেচিফিক ইজ এন অ'চিয়ান অফ দ্য ৱৰ্ল্ড কুৱেশ্যন নাম্বাৰ ফ'ৰ্টি হোৱাট ইজ দ্য চপালিটি অফ বেড বেডৰ ছপালিটিভ ফৰ্ম হ'ব আপোনাৰ অৰ্ষ্ট অপশ্যন চি এতিয়া মেথামেটিক্সৰ প্ৰশ্নকেইটা খুবেই সহজ প্ৰশ্ন দিছিল ফৰ্টি ওৱান সৰল কৰা আৰু তলৰ পৰা শুদ্ধ উত্তৰটো বাচি লোৱা সেইটো যদি আমি সৰল কৰোঁ তেনেহ'লে উত্তৰ পাম আমি ছিক্স কুৱেশ্যন নাম্বাৰ ফ'ৰ্টি টু বজাৰত আলুৰ দাম প্ৰতি কিলোত চল্লিছ টকা হ'লে থ্ৰী হাফ কিলো আলুৰ দাম কিমান এইটো সঠিক উত্তৰ হ'ব আপোনাৰ এশ চল্লিছ টকা অপশ্যন ডি কুৱেশ্যন নাম্বাৰ ফৰ্টি থ্ৰী ছেভেণ্টিন পইণ্ট থ্ৰী থ্ৰী ছৰি চেভেণ্টি পইণ্ট থ্ৰী থ্ৰীৰ পৰা টু পইণ্ট থ্ৰী থ্ৰী বিয়োগ কৰা আৰু তল তলৰ পৰা শুদ্ধ উত্তৰটো বাছি লোৱা এইটো সঠিক উত্তৰ হ'ব অপশ্যন বি ছিক্সটি এইট পইণ্ট জিৰ' জিৰ' থ্ৰী এখন বিদ্যালয়ত এক হাজাৰজন ছাত্ৰ ছাত্ৰী আছে যাৰ ফৰ্টি পাৰ্চেণ্ট ছোৱালী বিদ্যালয়খনৰ ছোৱালীৰ সংখ্যা কিমান এইটো খুবেই সহজ এইটো আপোনাৰ চাৰিশগৰাকী হ'ব কুৱেশ্যন নাম্বাৰ ফৰ্টি ফাইভ এজন মানুহে এশ পঞ্চাছ গ্ৰাম চাউলৰ ভাত খাব পাৰে যদি এখন মধ্যাহ্ন ভোজনলৈ এশ বিছজন লোকক নিমন্ত্ৰণ জনোৱা হয় তেনেহ'লে সেইখন ভোজৰ বাবে কিমান পৰিমাণৰ চাউল কিনিব লাগিব এইটো সঠিকোত হ'ব অপশ্যন বি ওঠৰ কেজি কুৱেশ্যন নম্বৰ ফ'ৰ্টি ছিক্স থাৰ্টি চেভেন পইণ্ট ফাইভেৰে তিনি হক হৰণ কৰা আৰু তলৰ পৰা শুদ্ধ উত্তৰটো বাছি উলিওৱা এইটো সঠিকোত্তৰ হ'ব অপশ্যন এ যদি এটা কাম তিনিজন মানুহে একদিনত সমাপ্ত কৰিব পাৰে তেনেহ'লে এজন মানুহে কিমান দিনত কামটো সমাপ্ত কৰিব পাৰিব এইটো সঠিকোত্তৰ হ'ব অপশ্যন এ তিনি তলত দিয়া কোনটো এটা পূৰ্ণবৰ্গৰ সংখ্যা এইটো হ'ব আপোনাৰ এইট্টি ওৱান কুৱেশ্যন নম্বৰ ফৰ্টি নাইন এজন মানুহে পোন্ধৰ হাজাৰ টকা প্ৰতি বছৰে টেন পাৰ্চেণ্ট সোত হাৰত দুবছৰৰ বাবে ধাৰ ল'লে দুবছৰৰ পিছ এইখিনি টকাৰ ওপৰত সৰল সোধ কিমান হ'ব এইটো যদি আমি সূত্ৰ প্ৰয়োগ কৰি কৰোঁ সমাধান কৰোঁ তেনেহ'লে আমি পাম তিনি তিনি হাজাৰ টকা উত্তৰ এখন ৰে'লগাড়ী প্ৰতি ঘণ্টাত নব্বৈ কিলোমিটাৰ হাৰত সমান বেগত গতি কৰি থাকিলে বিছ মিনিটত ই কিমান দূৰ অতিক্ৰম কৰিব এইটো সঠিকোত্তৰ হ'ব অপশ্যন চি ত্ৰিছ কিলোমিটাৰ ছ' আমি পঞ্চাছটা প্ৰশ্ন আপোনালোকলৈ আগবঢ়ালোঁ আমি আশা কৰোঁ প্ৰশ্নকেইটা অথেণ্টিক দিব পাৰিছোঁ আপোনালোকে কেনে পালে কমেণ্ট কৰি জনাব ছ' ধন্যবাদ